যিকোনো মুহূৰ্ততে অঘটন ঘটাব পাৰে এজোপা গছে। প্ৰায় 100 বছৰীয়া এজোপা প্ৰকাণ্ড আহত গছে যিকোনো মুহূৰ্ততে অঘটন ঘটাব পাৰে। প্ৰকাণ্ড আহত গছ এজোপাই টোপনি ধৰিছে গঞা ৰাইজৰ। জিলা প্ৰশাসন আৰু বন বিভাগে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ। বৃহৎ আকাৰৰ আহত গছজোপাই যিকোনো মুহূৰ্ততে প্ৰাণ কাঢ়িব পাৰে বহুতৰে। গছজোপা উভালি পৰিলে ক্ষতিগ্ৰস্ত হ'ব বহু ব্যৱসায় প্ৰতিষ্ঠান, বিদ্যুতৰ খুঁটাৰ লগতে প্ৰাণ যাব পাৰে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ। দৰঙৰ চিপাজাৰ সমষ্টিৰ দুনি চাৰেং গড়কাপ্তানি পথৰ ভেৰুৱা চাৰিআলি চকত থকা এই প্ৰকাণ্ড আহত গছজোপাৰ বাবে টোপনি নাইকিয়া হৈছে অঞ্চলটোৰ ৰাইজৰ। সম্ভাৱ্য বিপদ অনুভৱ কৰি তৎকালে ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় ৰাইজৰ। এই গছডাল বহু পুৰণা, এতিয়া গছডাল মৰমতাৰ আশা হৈছিল, কিন্তু গছডালৰ পৰা এতিয়া বিপদ আহি আছে। ক্ৰমান্বয়ে এই যোৱা ছয় জুলাইত যি ধুমুহা হ'ল, সেই ধুমুহাৰ পৰা গছডাল ক্ৰমান্বয়ে হালি আহি আছে গোটেই, আৰু ঠানিবোৰো বহুত ডাঙৰ ঠানি। এই ক্ষেত্ৰত বিত্ত বিচাৰ আহিল, আহি মোক ক'লে যে স্থানীয় ৰাইজৰ পৰা কোনোবা যি ভাল অভিজ্ঞ গাছুৱে আছে তেওঁ কৈ গছডাল ঠানিবোৰ কাটি দিয়ক, কাটি দিয়াৰ পাছত হয়তো বিপদৰ পৰা মুক্ত হ'ব। কিন্তু কোনো আমাৰ ৰাইজৰ মানুহে হাঁহ নকৰিলে, হাঁহ কৰা নাই এতিয়ালৈকে। কিন্তু এই গছডাল বাগৰিলে কিন্তু বহুত বিপদ হ'ব, বিশেষকৈ ওচৰ পাজৰৰ দোকানখন ধ্বংস হ'ব, কাৰেণ্টৰ খুঁটাবোৰ উভালি ভাঙি পৰিব, আৰু সেই কাৰেণ্টৰ যদি অকস্মাত কাৰেণ্ট থাকে তেতিয়াহ'লে গৰু ছাগলী মানুহ ল'ৰা ছোৱালী সকলোৰে কাৰণে বিপদজনক হ'ব। গতিকে সেই ক্ষেত্ৰত আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ, ক'ব গৈছোঁ যে এই চকটোত বিভিন্ন ধৰণৰ মানুহ অহা যোৱা কৰে, গাড়ী ঘোঁৰা ৰয়, স্কুলৰ ল'ৰা ছোৱালী ইয়াত জিৰণি লয়। গতিকে এই সময়ত আমি যদি এই বিপদসংকুল অৱস্থাত গছজোপা আমি দেখিছোঁ যে ক্ৰমাগতভাৱে বেছিকৈ হালি আহিব ধৰিছে, গতিকে এই হালি আহি যাতে ডাঙৰ বিপদ কৰাৰ আগতে, যিহেতু এই বাৰিষা সময়, যদি 10-12 দিনীয়া বা 15 দিনীয়া যদি আকৌ নেৰানে পৰা বৰষুণ হয় তেনেহ'লে দুৰ্যোগ হোৱাটো প্ৰায় 80% আমি ধৰি লৈছোঁ। গতিকে এই স্থানীয় বা আমাৰ এই আশ্ৰয়স্থলত য'ত ছাত্ৰ ছাত্ৰী সকলো মানুহে ইয়াত আশ্ৰয় লয় এই গৰমৰ দিনত, গতিকে এই দুৰ্যোগৰ পৰা হাত সাৰিবৰ কাৰণে আমি বিভাগীয় কৰ্তৃপক্ষক পুনৰ টানি অনুৰোধ জনাইছোঁ। দৰঙৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মা, ৰিপৰ্ট নিউজ দ্য আসাম।